गुड मॉर्निंग सभी को, नॉट गुड मॉर्निंग, ऐसा बाजी बोल से तो गुड आफ्टरनून टू एवरीवन। थोड़ा तो माइन हो, अच्छा टाउन ले उला जाऊं, काम वाला पास है पर्सनल, तो सासो की काम कोई पाऊंगे खाऊंगे, तो आज का बहुत भूख कैसे गिर पे कौन आए रोड पे एक जगह न पड़े जी जुगारण कितु मानु किसु घर बना से डांगर डांगर अट्टालिका बहुत पासे इन पैसा गाइस टाउन ले किबा काम एटा ठोला आइसलो काम तो बिखेक बो डाउन काम नसले फुल हुनकाले किदु भूख इमान बेसी लागिगल इमान कम समयते तो मते थाकिबो पवा नाय तो हे कारणे मोर डिसाइड करलो जे इयाते टाउन टिके बादा खाय न घर गो एक बना बोले मिलि बोले समय नाय कारण केदि 1:30 बाजिले तो मोर बेसी के भूख लागिसे सो इते भाबिसु ইয়াতে কিবা এটা খাই লওঁ। তো মাছালা ডোচাটা অৰ্ডাৰ দিছোঁ, মই আছোঁ বৰ্তমান যোৰহাটৰ চিটিত এভাৰ পিক আৰু মোৰ সন্মুখতে আছে সঞ্জীৱনী হস্পিটেল, এইটো সঞ্জীৱনী হস্পিটেল যোৰহাটৰ বহুত ডাঙৰ নাৰ্ছিং হোম, তো এতিয়া বৰ্তমান কিবা এটা খাই লওঁ, বহুত বেছি ভোক লাগিছে তো মই অৰ্ডাৰ টাইপ কৰি আছোঁ। যেতিয়ালৈকে মোৰ ডোচাটো আহে তেতিয়ালৈকে আপোনালোকক অকণমান লোভ এটা লগাই দিওঁ। আহি করে বাবা মোর মাল তো আহা আনা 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 দিয়া দিয়া থ্যাংক ইউ দে বহুত ডাঙর বে দেখা থে বেশি ডাঙর লাগিছে না কামো হ্যাঁ বহুত টেস্টি আছে। तो चलो थोड़ा खुद के देखते हैं इसका है कि है क्या। तो दिस इज मसाला, टोमेटो चटनी, सांबर एंड आई थिंक दिस इज नारियल चटनी। अगर घर गई भात पता सब्जी काटा अगर सब्जी बनवा अगर जाल पता जाल बनवा टेफन कोई ना काटके 80 টাকা দিবেন দসাটা খাই লয় ভাল পায় পেট পেট ভরে যায় কি বেয়া तो चलो अभी पेमेंट कर लेते हैं। फोन पे कोई पेमेंट हो गए पेट भूल गए क्या सो अपना तो पेट भर गया, अभी निकलते हैं यहाँ से घर की ओर। চাইলা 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 তহঁতৰ কাৰণেহে শ্ল' কৰি দিছোঁ পাই হত যা এনজয় কৰ। এই বস্তুটো দেখিছেনে, এইটো যিটো মই খুলিবলৈ লৈছোঁ বহুত দুখ লাগে গম পায়নে, এই বস্তুটো চাই যেতিয়া KTMখন আছিলে ন তেতিয়াই লৈছিলোঁ এই বস্তুটো, পিন্ধিবলৈ বহুত কমহে পালোঁ, খালি এতিয়া সজাই থোৱাহে হৈছে, গোদৰেজত ভৰাই থৈ দিছোঁ বছৰ বছৰ এদিন ধৰি, খুলিছোঁ বস্তুটো নাই চলাবলৈ, বহুত দুখ লাগে। অ' হেলমেটটা আছে কিন্তু চলাবলৈ ভাল বাইক এখন নাই, ল'ম কোনোবাদিনা। তো আচলতে মই এতিয়া এইটো চাওক চাই লওক, এইটো মই ইয়াতে ভাবিছোঁ ইয়াতে মটৰ ব্লগিং ছেটআপটা কৰোঁ নেকি কেতিয়াবা শিৱসাগৰ ঘৰত আপোনালোকক দেখুৱাবলৈ, কাৰণ মটৰ ব্লগিং কৰি পোৱা নাই চাওক বেয়া লাগিছে নি।
কমেন্ট বক্সত কবচোন কেনেকুৱা লাগিছে হেলমেটটো। বহুত দাম লৈছিলে এইটো, সজাই থৈ দিছোঁ সেইকাৰণে, ভালকৈ থৈ দিছোঁ সেইকাৰণে, পিছত কেতিয়াবা ধৰক খাব বুলি। অলপ সস্তীয়া ধৰণৰ মটৰ ব্লগিং চেটআপ এটা কৰি চাইছোঁ, কাৰণ মোৰ ওচৰত ইমান লেতেৰা হৈ আছে, এইটো ভালকৈ দেখাওঁ। এতিয়া দেখা পাইছেনে ভালকৈ? অঁ, অলপ সস্তীয়া মটৰ ব্লগিং চেটআপ এটা কৰি চাইছোঁ, বেয়া লগা নাই পিছে, খালি মই মানুহটো দেখা পাম, নহয় দেখা পাম বাৰু ৰাস্তাত। লো বাজেট চেটআপ মোটৰ ব্লগিং মোড কে লিয়ে। তো গাইজ, আজি বিশেষ মোৰ ঘৰত মোৰ কাম কৰিবলগীয়া একো নাছিলে, কাৰণ আজি ডাৱৰীয়া বতৰ, বহুত ভোৰ হৈ আছিলোঁ ঘৰত, তো অকলে অকলে ওলাই গ'লোঁ, খাই বৈ আহিলোঁ আমাৰ যোৰহাটৰ ফেমাছ এভাৰ পেকৰ মাছৰ ডোচাক খালোঁ, দেখুৱালোঁ, দেখাবলৈ চেষ্টা কৰিলোঁ। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ অলপ টাইম পাছ হ'ল, তেনেহ'লে ভিডিঅ'টো এনেই চাবই, বিশেষ ইয়াত লাইক কৰিবলগীয়া, শ্বেয়াৰ কৰিবলগীয়া, ছাবস্ক্ৰাইব কৰিবলগীয়া বিশেষকৈ একো নাই, কিন্তু এতিয়াও যাতে আশা এটা কৰোঁ কিবা এটা, তো যদি পাৰে কৰি দিব মোৰ নিউ ভিউৱাৰ্ছবোৰে। চ' নেক্সট ব্লগত লগ পাম, মোৰতো ব্লগিং মোডত আহিম, এনেকৈ অলপ সস্তীয়া চেটআপ লৈ, যেতিয়া টকা পইচা অলপ বেছিকৈ হ'ব তেতিয়া ভাল, ইয়াতে কিবা এটা কি কয় সেইবোৰ নাজানো, নাম চামবোৰ ইয়াতে বহাই ল'ম, গোবোৰ খেলিম, যদি আপোনালোকে কৃপা কৰে তেতিয়াহে দেই, নহ'লে থাৰা ভাই বহুত গৰীব, এয়া বহুত গৰীব।